যোৱা ৰাতিৰ ঘটনা। ৰাতিপুৱাতে মোক কিছুমান ব্যক্তিয়ে ৰাইজক খবৰ দিলে। খবৰ পোৱাৰ পিছতে মই আহিছোঁ। অলপ আগত মই ঘৰত গৈ আহিলোঁ, তেওঁৰ সহধৰ্মিনীক সাক্ষাৎ কৰিছোঁ। খুব দুখ লগা, বেদনাদায়ক ঘটনা হ'ল। তো মোৰ কথাটো হ'ল, এই ঘটনাটো লৈ পেলাই মই সন্মানীয় আমাৰ বিটিআৰৰ চিফ প্ৰমোদ মোৰ ডাঙৰীয়াক মই কথাটো অৱগত কৰিছোঁ, তেওঁৰ লগত আলোচনাও কৰিম। তেখেতে অতি সোনকালে আজিয়ে অৰ্ডাৰ দিব যে এই গোটেই ঘটনাটো তদন্ত কৰিবৰ কাৰণে কিয় হ'বলৈ পালে এই ঘটনাটো। এতিয়া ৰাইজে কৈ আছে যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত কাম কৰা এটা এন জি অ'ৰ দুজন ব্যক্তিয়ে আহি পেলাই এই ঘটনাটো কৰিছে। ইয়াত আপোনালোকে দেখিবলৈ পাইছে, ইয়াত 16খন চাইকেলত কাঠ এতিয়াও আছে। তো 1-2 পাৰ কৰি পেলাই 7 নম্বৰৰ চাইকেলৰ গৰাকীক আহি পেলাই নিশ্চয় ওচৰৰ পৰা তেওঁ গুলিয়াই মাৰিছে, মূৰত মাৰিলে। তো চিনাকি মানুহ বুলি কৈছে এতিয়া পৰিয়ালে, গাঁও এইখন ওচৰৰ গাঁৱৰ বুলি কৈছে, নাম তেওঁ উল্লেখ কৰিছে কোনে কৰিছে। তো এই ঘটনাটো কিয় হ'বলৈ পাইছে তদন্ত কৰি ওলাব। কথাটো হ'ল কি, নিচেই ওচৰত ঝাৰবাৰী ৰেঞ্জ অফিচ আছে, 1 কিলোমিটাৰেই নহয় 1.5 কিলোমিটাৰ দূৰত ডিগলিত ফৰেষ্টৰ এটা ডাঙৰ কেম্প আছে। দুটা ফৰেষ্ট অফিচ, ঝাৰবাৰীৰ ৰেঞ্জ অফিচ আৰু ডিগলিত থকা ফৰেষ্টৰ কেম্প, ইয়াৰ মাজত খুব সহজে সদায় এনেকৈ কিয় হ'বলৈ পাই আছে, চোৰাংকৈ কেনেকৈ কাঠ লৈ যাব পাৰে। চোৰাং নহয়, এতিয়া দেখা দেখিকৈ লৈ মানে গৈ আছে, আৰু এইটো মেইন ৰাস্তাৰ ওচৰত। তো তদন্ত কৰিলে ওলাব। গোটেই অসমত এতিয়া গছপুলি ৰোপণ চলি আছে। আৰু সিদিনা ভৈৰৱকুণ্ডত আমাৰ BTC-ত প্ৰায় 10 লাখ গছপুলি ৰোপণ কৰা হ'ল, 4 লাখ গছপুলি বাক্সাত ৰোপণ কৰাৰ সিদ্ধান্ত লৈছে। আজিও অমৃত বৃক্ষৰোপণ আমাৰো কাৰ্যসূচী আছিলে, ময়ো ব্যক্তিগতভাৱে 500টা গছপুলি ৰোপণ কৰিম, তেনেকুৱা কাৰ্যসূচী আছিল। তো ইয়াৰ মাজত এই দুৰ্ভাগ্যজনক এই ঘটনাটো হ'ল। তো তদন্তত নিশ্চয় ওলাব লাগিব, কোন আছিলে ডিউটিত, প্ৰটেকশ্যনৰ ডিউটিত কোন আছিলে, এই অঞ্চলৰ ৰেঞ্জাৰ কোন হয়, এই অঞ্চলৰ বিট অফিচাৰ কোন হয়, এই গোটেই কথাবিলাক তদন্তত ওলাব। কিয় এনেকৈ হ'বলৈ পাই আছে, এতিয়া ৰাইজে কৈছে কোনোবা গেটে বোলে পইচা লৈ ওলাই দিয়ে, কোনোবা অঞ্চলৰ পৰেছে পইচা লৈ পেলাই এৰি দিয়ে, সিহঁতে পইচা পোৱা নাছিল এতিয়া সেইকাৰণে এইটো কৰিছে বুলি ৰাইজে এতিয়া কৈ আছে। তো এই কথাটো তদন্তত ওলাব যে সঁচাকৈ যদি হৈ আছে তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগিব।